তরুণ গগৈ উত্তৰ কৰি খবলৈ খাজু বিজেপিৰ তিতাবৰৰ প্ৰাৰ্থী হেমন্ত কলিতা। প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ একালৰ সমষ্টি এশ নম্বৰ তিতাবৰ বিধানসভা সমষ্টিত বিজেপি দলৰ প্ৰাৰ্থী হিচাপে থিয় কৰোৱা সমষ্টিটোৰ পূৰ্বৰ অগপ আমোলৰ প্ৰাক্তন বিধায়ক হেমন্ত কলিতাই তৰুণ গগৈৰ অবৰ্তমানত উত্তৰ কৰি খবলৈ এতিয়া সাজু। হেমন্ত কলিতাক প্ৰাৰ্থী হিচাপে ঘোষণা কৰাৰ লগে লগে শুকুৰবাৰে নিশা হেমন্ত কলিতাক লগত লৈ বহুসংখ্যক দলীয় কৰ্মী সমৰ্থকে তিতাবৰৰ ৰাজপথত দীঘলীয়া শোভাযাত্ৰা উলিয়াই আনন্দ উল্লাস কৰে। হেমন্ত কলিতাই বিজেপিৰ মিছন 100+ত এশ নম্বৰ তিতাবৰ বিধানসভা সমষ্টিক অন্তৰ্ভুক্ত কৰিব বুলি মন্তব্য কৰে। তৰুণ গগৈৰ উত্তৰ কৰি হ'বলৈ সাজু এতিয়া বিজেপিৰ তিতাবৰৰ প্ৰাৰ্থী হেমন্ত কলিতা। জনজীৱনত সেৱাই সংগঠন এই নীতি দলৰ নীতি আছিল আৰু তাক প্ৰকৃত অৰ্থত বাস্তৱায়িত কৰিছিল তিতাবৰৰ জনজীৱনত, আৰু সেইবাবে নিশ্চয় দলে মোক কাৰ্যপন্থাত মোৰ দলৰ লগত থকা আন্তৰিকতাপূৰ্ণ সম্বন্ধ আৰু দলৰ কৰ্মীসকলৰ যি অকুণ্ঠ সহযোগ, এই সহযোগ নিশ্চয় নেতৃত্বই অৱগত হৈছিল আৰু সেই তাৰ ভিত্তিতে নিশ্চয় দলে মোক এই মাতৃত্ব প্ৰদান কৰিছে। দলৰ নীতিক সাৰোগত কৰি সমাগত সময়ত তিতাবৰৰ মোৰ কৰ্মভূমি, এই কৰ্মভূমিক অধিকভাৱে বিকশিত হোৱাৰ এক প্ৰণালীবদ্ধ আৰু আধুনিক পদ্ধতিৰ মাজত তিতাবৰৰ জনজীৱনক মই সেৱা কৰিবলৈ প্ৰয়াস কৰিম। মই দলৰ নেতৃত্ব, মই কাৰণ ব্যক্তিগতভাৱে নহয়, দলৰ সভাপতি, দলৰ মুখ্যমন্ত্ৰী, দলৰ সাধাৰণ সম্পাদক আমাৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা প্ৰমুখ্যে আৰু সকলোতকৈ উদ্ধৰ আমাৰ জে পি নাড্ডা আৰু আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰতিও মোৰ কৃতজ্ঞতা প্ৰকাশ কৰোঁ। এই পদযাত্ৰা বা তৃণমূল কৰ্মীলৈ আপোনাক কিবা এটা প্ৰেৰণ কৰিব বিচাৰিব? নাই, দলৰ এই পদযাত্ৰাসমূহত যোৱা সময়তো মই কৰিছিলোঁ যে জনজীৱনক বুজিবৰ বাবে, জনজীৱনৰ মনৰ ভাৱ বুজিবৰ বাবে আমি নিশ্চয় ৰাইজৰ পক্ষত থাকি এনে ব্যৱস্থাবিলাকৰ মাজতেই আমি কাম কৰি যাম, যাৰ যোগেদি এইখিনি কৰাটো সম্ভৱ হ'ব। সাজাদ আলীৰ ৰিপৰ্ট, জিঅ' নিউজ।